মোবাইল স্ক্রিন চাব পারিছে এইখনে হৈছে সেই বিশেষ লিষ্ট। এই লিষ্টত যি সকল দুখীয়া মানুষৰ নাম অন্তর্ভুক্ত হৈ আছে সেই সকল দুখীয়া মানুষৰ বেংক একাউণ্টত পোনপটীয়াকৈ সোমাই যাব চৰকাৰী ধন। তো আপোনাৰ নাম এই লিষ্টত আছেনে নাই এইটো কিহৰ লিষ্ট বিস্তারিত যদি জানিব বিচাৰে অনুগ্রহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ লৈ চাই থাকিব আৰু মোৰ চেনেলত নতুন হলে চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো লিষ্টটো কেনেকৈ চাব প্ৰথমে আপোনালোকক জনাই দিছো। ইয়াৰ কাৰণে জাস্ট ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি সার্চ বাৰত sbm.gov.in লিখি সার্চ কৰি দিব। সার্চ কৰি দিয়াৰ লগে লগে অফিচিয়েল ওয়েবসাইটটো এনেকুৱাকৈ অপেন হ'ব। অপেন হোৱাৰ পিছত স্ক্রল ডাউন কৰি অকণমান তলত গলে ইয়াতে কেইটামান অপশ্যন চাব পাৰিব। ইয়াৰ মাজৰ পৰা নো ইয়াৰ সার্চ বাৰত ডাটা যে লিখা আছে প্ৰথম অপশ্যনটোতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব। এনেকুৱা ইন্টাৰফেচ অহাৰ পিছত স্ক্রল ডাউন কৰি একেবাৰে তলত আহিব। স্ক্রল ডাউন কৰি একেবাৰে তলত আহিলে ইয়াতে MR13A এটা অপশ্যন পাব। সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ইয়াতে লিখা চাব পাৰিব এন্ট্রি স্টেটাস অফ নিউ হাউসহোল্ড। তো এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা ইন্টাৰফেচ আহিব। অহাৰ পিছত স্ক্রল ডাউন কৰি তলত যাব। স্ক্রল ডাউন কৰি তলত গলে ইয়াতে 4 নম্বৰত আপোনালোকে লিখা চাব পাৰিব আসাম। আসাম যে লিখা আছে আসামৰ নামৰ ওপৰত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। ইয়াতে আপোনালোকে নিজৰ নিজৰ জিলাখনৰ নাম বিচাৰি উলিয়াই নিজৰ নিজৰ জিলাখনৰ নামৰ ওপৰত ক্লিক কৰিব লাগিব। তো আপোনালোকে নিজৰ নিজৰ জিলাখনৰ নামৰ ওপৰত যেতিয়াই ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত নতুনকৈ এনেকুৱা ইন্টাৰফেচ আহিব। অহাৰ পিছত স্ক্রল ডাউন কৰি আৰু অকণমান তলত আহিব। তলত অহাৰ পিছত ইয়াতে আপোনালোকে 3 নম্বৰত এটা অপশ্যনত লিখা চাব পাৰিব এণ্টাৰ্ড বাই ডিষ্ট্ৰিক্ট বাই ব্লক এণ্ড এপ্ৰুভ এপ্লিকেশ্যন ফ্ৰম চিটিজেন পৰ্টেল। তো এইটো ঘৰৰ তলত যিবোৰ সংখ্যা আছে আপোনালোকৰ ব্লকৰ এগেনিষ্টৰ যিটো সংখ্যা সেই সংখ্যাটোৰ ওপৰত জাষ্ট ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ব্লকৰ আণ্ডাৰত যিবোৰ মানুহৰ নাম অন্তৰ্ভুক্ত হৈছে গোটেইখিনি মানুহৰ নাম ইয়াতে আহি যাব। ইয়াতে যদি আপোনালোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে তেন্তে পোনপটীয়াকৈ আপোনাৰ বেংক একাউণ্টত লাভ কৰিব 12,000 টকা। তো এইখন কিহৰ লিষ্ট এতিয়া আপোনালোকক জনাইছোঁ। ইয়াৰ হ'ল চৰকাৰী টয়লেটৰ লিষ্ট। এইখন লিষ্টত যিসকল মানুহৰ নাম আছে সেইসকল মানুহৰ বেংক একাউণ্টত ভাৰত চৰকাৰে চৰকাৰী টয়লেট বনাবলৈ প্ৰদান কৰিব 12,000 টকা। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব আৰু চেনেলটো সাবস্ক্রাইব কৰি মোৰ